আপুনি চিংগুল নে ডাবল? কেতিয়াবা চিংগুল কেতিয়াবা ডাবল। আচলতে আপুনি অকলে থাকিব নে ফেমিলি আছে আপোনাৰ? অকলেও থাকিম কেতিয়াবা কেতিয়াবা ফেমিলিও থাকিম। ক্ষমা কৰিব দিয়ক, আমি ইয়াতে চিংগুল ৰুম নিদিওঁ, লেডিজ আছে আমাৰ। অ, লেডিজ থাকিলে নিদিয়ে তাৰমানে? নাই নিদিওঁ। থেংক ইউ থেংক ইউ থেংক ইউ। অঁ থেংক ইউ দিয়ক, আছোঁ ন। মালটো গেল না থাকিলে পাগল নাকি চা? ভাড়া ৰুম নিব বিচাৰিছে, তাৰ লেভেল কি চা? তাৰমানে ছোৱালী থাকিলে নিদিয়ে, এইবাৰ সুধিব লাগিব ছোৱালী আছে নে নাই। বঢ়িয়া, সেই ঘৰটোত লগা আছে টু লেট। নমস্কাৰ। নমস্কাৰ, ভাড়াঘৰ আছে নেকি? ভাড়াঘৰটো আছে, মই থাকিম, মোক লাগে। আপোনাক লাগে? হয়, আপোনাৰ কাৰণেতো নহ'ব, মোৰ ছোৱালী থাকে। পাগল নেকি? এনেই টেম্পাৰেচাৰ হাই, তাৰ জ্বৰ লক্ষণটো চাচোন, পাগল নে কি চা? এই চাচোন পাগলটো এই গেটখনো পেলাই থৈ গ'লে। হে এই বাবু, এ দেখিছে নে কি কৰবা কৰিছে সি? অঁ খুৰা, এখেত মোৰ ঘৰতো আহিছিলে, পাগল এটা। হয় একেবাৰে, দেখিছে নে এই গেটখনো ভাঙি থৈ গ'ল সি? তাক দেখিয়ে মই সন্দেহ হৈছে কোনোবা এটা পাগলা ফাটকৰ পৰা আহিছে নেকি, মই দিছোঁ। তাৰমানে ছোৱালী থাকিলে ভাড়া নিদিয়ে, সেইকাৰণে এইবাৰ সুধি ল'ম ছোৱালী আছে নে নাই, সেইটো সুধিব লাগিব। তই গেছিলি নে?
গৈছে নেকি আর গৈছে তহতে ভাল কাম নকৰিলি নিদুখে মানুহ এজনৰ ওপৰত এনেকে হাত তুলিব নালাগিছিল মানুহৰ ক'ৰ পৰা আহিছে কিয় আহিছে কি কৰি আহিছে সেইটো বিচাৰ বিবেচনা কৰা উচিত মই হাতযোৰ কৈছোঁ এনেকুৱা অত্যাচাৰ নকৰিবি এনেকুৱা পাগলামি নকৰিবি এজন মানুহ পাগল মই জানো এজন মানুহ পাগল ষ্টেচনত মই প্ৰায়েই লগ পাওঁ বিচাৰ বিবেচনা নহাকৈ মানুহৰ ওপৰত হাত তুলিব নালাগে অভিনীলৰ কথা মনত নাই নিৰ্দোষী লৰাকেইজনক কেনেকৈ হত্যা কৰিছিল এইজনে এজন নিৰ্দোষী মানুহ ইয়াক তহঁতে হত্যাৰ চেষ্টা কৰিছ পগলাৰ লগত তহঁতে পগলা হৈছ প্লিজ সেনেকুৱা পাগলামি তহঁতে নকৰিবি নহ'লে আমি সকলো শেষ হৈ যাম মানৱতা শেষ হৈ যাব এইখন অসমত মানৱতা নাথাকিব প্লিজ